হাই গাইজ, ভিডিওটো লাইক কৰক, ছাবস্ক্রাইব কৰক, তেতিয়া আপুনি আগলৈ ভিডিওবোৰ চাই থাকিব পাৰিব। ফার্স্টতে মই প্রাইমার আর ময়শ্চারাইজার এই দুটা লগাই লৈছো, আর তেখেতৰ আইব্রোজটো মই বনাই লৈছো। তারপর এটা ব্লেন্ডিংটো কৰি আছো, আর ব্লেন্ডিংটো ধুনিয়াকে কৰি লব। ফার্স্ট মই এটা লাইট পিঙ্ক কালার লৈছো আই মেকআপৰ কাৰণে, লাইট কাট ক্রিজটো বনাম। ফার্স্টত আপোনাৰ লেন্সটো মই লগাই লৈছো, যিহেতুকে এইটো ফটোশ্বুট হয়, ফটোশ্বুটৰ মেকআপ হয় কাৰণে মই লেন্সটো লগাই লৈছো। আৰু তেখেতৰ কাপোৰযোৰ পিংক আৰু ব্লু আছে, সেইকাৰণে মই আই মেকআপটো পিংক আৰু ব্লু কৰিম আজি। এইটো আই মেকআপটো মই পুৰা দেখাব পৰা নাই আপোনালোকক, আৰু যদি আপোনালোকে আই মেকআপটো পুৰা চাব বিচাৰে কমেণ্টত জনাব, মই বেলেগ এটা ভিডিঅ' বনাম অকল আই মেকআপৰ। ফাউণ্ডেশ্যনটো লগাই লৈছোঁ মই, যিহেতুকে মই প্ৰাইমাৰ আৰু আপোনাৰ প্ৰথমতে প্ৰাইমাৰ ময়শ্চাৰাইজাৰ এইবিলাক ফাৰ্ষ্টতে লগাই লৈছোঁ। এইটো ফাউণ্ডেশ্যন পেকৰ হয়। অকল মেকআপটোৱেই নহয়, ড্ৰেছ, জুৱেলাৰি, হেয়াৰ ষ্টাইল সকলোবোৰ ধুনীয়া হ'লে ভাল লাগে ন? তো মই আপোনাক অলপ অলপ সকলোবোৰ দেখাই দিছোঁ, আৰু এইটো মই হেয়াৰ ষ্টাইল কৰিছোঁ, কেনেকুৱা লাগিছে কমেণ্টত জনাব।